CIDৰ কাৰ্যালয়ত হাজিৰ হৈছে APS অখিমা কলিতা আৰু ফাৰুক আহমেদ আজি হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল SITয়ে নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা অখিমা কলিতা ফাৰুক আহমেদৰ উত্তৰ বহীৰ বঢ়াই দিছিল 76 নম্বৰ 690 ঠাইত ফাৰুকে পাইছিল 786 নম্বৰ অখিমা কলিতাই জালিয়াতিৰে লাভ কৰিছিল APSৰ পদ অখিমাক প্ৰয়োজন হৈছিল 36 নম্বৰৰ অখিমাৰ উচিত বিষয়ত বৃদ্ধি কৰি দিয়া হৈছিল নম্বৰ শিক্ষাতত্বৰ উত্তৰ বহীত লাভ কৰিছিল 98 নম্বৰ 98 পৰা বৃদ্ধি কৰি 134 নম্বৰ কৰি দিয়া হৈছিল অখিমাক ৰাকেশ পালে নিজ হাতেৰে বঢ়াই দিছিল এই নম্বৰসমূহ ফৰেন্সিকৰ ৰিপৰ্টৰ এইসমূহ তথ্য পোহৰলৈ আহিছে যে ফাৰুক আহমেদ আৰু অখিমা কলিতা কেনেদৰে নম্বৰ বঢ়াই দিছিল ৰাকেশ পালে নিজ হাতেৰে বঢ়াই দিছিল এই নম্বৰসমূহ আৰু আজি CIDৰ কাৰ্যালয়ত ইতিমধ্যে হাজিৰ হৈছেহি APS অখিমা কলিতা আৰু ফাৰুক আহমেদ CIDৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ পিছতে তেওঁলোকৰ বিৰুদ্ধে কি ব্যৱস্থা লোৱা হ'ব সেয়া নিজকে লক্ষণ হ'ব উল্লেখ কৰিব পাৰি যে APS অখিমা কলিতা আহিছে নিজৰ চৰকাৰী বাহনত আনহাতে ফাৰুক আহমেদ ব্যক্তিগত বাহনতে অহা বুলি জানিব পৰা গৈছে আজি দুয়োগৰাকীকে হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল SITয়ে আৰু উল্লেখ কৰিব পাৰি যে নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা অখিমা কলিতা ফাৰুক আহমেদৰ উত্তৰ বহীত য'ত নম্বৰ বৃদ্ধি কৰি দিয়া হৈছিল তাক লৈও এতিয়া প্ৰশ্ন উত্থাপন হৈছে ইতিমধ্যে APSC কেলেংকাৰীৰ চাৰিজনক আটক কৰা হৈছে চাৰিজনৰ বিৰুদ্ধে বহুতো যিটো অভিযোগ উত্থাপন হৈছিল আৰু তেওঁলোকক জেৰা বৰ্তমান অব্যাহত ৰখা হৈছে আৰু APSC কেলেংকাৰী তদন্ত এতিয়া অব্যাহত আছে SITৰ তালিকাত থকা বিষয়া যাব নোৱাৰিব বহিৰাজ্যলৈ বহিৰাজ্যলৈ যাব লগা হ'লে SITৰ অনুমতি লৈহে যাব পাৰিব তালিকাত থকা ৰাজপত্ৰিত বিষয়াৰ ওপৰত SITয়ে তীক্ষ্ণ নজৰ ৰাখিছে SITৰ হাতত তালিকাত থকা বিষয়াৰ মোবাইল নম্বৰ ঠিকনা আছে যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে অভিযুক্ত কেইবাজনো বিষয়া APSC কেলেংকাৰীৰ অভিযুক্ত কোনো বিষয়াই বহিৰাজ্যলৈ যাব নোৱাৰিব SITৰ হাতত তালিকাত থকা বিষয়াৰ মোবাইল নম্বৰ আৰু ঠিকনা যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে কেইবাজন অভিযুক্ত বিৰিচি ইতিমধ্যে কঠোৰ হৈছে SIT য'ত উল্লেখ কৰা হৈছে যে বহিৰাজ্যলৈ যাব লগা হ'লে SITৰ অনুমতি লৈহে এই অভিযুক্তসকল যাব পাৰিব বিৰিচি নিশ্চয় ৰশ্মিতা যে দেখা পোৱা গৈছে যি APSCৰ যি আচলতে তদন্ত যি কেলেংকাৰী যি তদন্ত সেয়া ক্ষিপ্ৰ গতিত গতি কৰিছে আৰু দেখা পোৱা গৈছে যে বহু যিহেতু 37গৰাকী ৰাজপত্ৰিত বিষয়াৰ তালিকা ইতিমধ্যে প্ৰকাশ পাইছে সংবাদ মাধ্যমতে হওক বা SITৰ ফালৰ পৰা হওক সকলোখিনিয়ে যেতিয়া প্ৰকাশ পাইছে যিসকল বিষয়াক আচলতে ইতিমধ্যে 21গৰাকী নিলম্বিত হৈছে আৰু বাকী কেইবাগৰাকীও ৰাজপত্ৰিত বিষয়াক নিলম্বিত হ'বলৈ বাকী আছে কিন্তু এইসকল বিষয়াই যদি কোনো কিবা কাৰণত হয়তো বহিৰাজ্যলৈ পলায়ন কৰিব পাৰে বা ক'ৰবাত গৈ হয়তো আত্মগোপন কৰিব পাৰে জেৰাৰ সন্মুখীন হোৱাৰ ভয়ত এনে ক্ষেত্ৰত SITৰ যথেষ্ট কঠোৰ হৈছে আৰু দেখা পোৱা গৈছে যে যোৱাকালিৰ দিনটোত এই ধৰণৰ এটা নিৰ্দেশনা দিছে যে কোনো কাৰণত এই ধৰণৰ ৰাজপত্ৰিত বিষয়াসকল বহিৰাজ্যলৈ যাব নোৱাৰিব যদি যায় তেখেতসকলে অনুমতি ল'ব লাগিব SITৰ কি কাৰণত আচলতে বহিৰাজ্যলৈ যাব খোজা হৈছে সেই বিষয়ে বিতংভাৱে SITক জনাব লাগিব আৰু তাৰ পাছত হয়তো SITয়ে সেইসমূহ বিবেচনা কৰি চাব যে তেওঁক বহিৰাজ্যলৈ যাবলৈ অনুমতি দিব নে নিদিয়ে আৰু দেখা পোৱা গৈছে সকলোখিনি ঠিকনা কাৰোবাৰ ঘৰৰ ঠিকনাই হওক বা চৰকাৰী ঠিকনাই সকলোখিনি ঠিকনা যিহেতু SITৰ হাতত আছে যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ কৰি অনাৰ ক্ষেত্ৰত SIT সষ্টম হৈ আছে আৰু এই মুহূৰ্তত ক'ব লাগিব যি দুগৰাকী ৰাজপত্ৰিত বিষয়াক আজিৰ দিনটোত হাজিৰ হোৱাৰ বাবে আচলতে নিৰ্দেশ দিয়া হৈছিল সেই দুয়োগৰাকী অখিমা কলিতা আৰু ফাৰুক আহমেদ ইতিমধ্যেই CIDৰ কাৰ্যালয়ত হাজিৰ হৈছে কিছু সময়ৰ পাছত যিগৰাকী তদন্তকাৰী বিষয়া আৰক্ষী যুটীয়া আৰক্ষী আয়ুক্ত প্ৰতীক থুবে তেওঁ ইতিমধ্যে কিছু সময় পিছত তাত হাজিৰ হৈ দুয়োকে পৃথকে পৃথকে জেৰা কৰিব তেওঁলোকৰ যিসমূহ বহীসমূহৰ যি টেবুল আছে যিদৰে বিসংগতি আছিল সেই বিসংগতিসমূহ আচলতে কেনেধৰণে হৈছিল কাৰ জৰিয়তে ৰাকেশ পালে কৰিছিল ৰাকেশ পালৰ লগত থকা সেই কোম্পেনী ৰাকেশ পাল এণ্ড কোম্পেনীৰ যিসকল সোঁৱে বোঁৱে আছিল সেইসকলে কৰিছিল কিমান আচলতে ধনৰ বিনিময়ত তেওঁলোকৰ সেই APS পদ ক্ৰয় কৰিছিল সেই সকলোখিনি প্ৰশ্ন কৰিব আৰু তেওঁলোকৰ প্ৰধানত তেওঁলোকৰ হস্তাক্ষৰ সংগ্ৰহ কৰিব আৰু সেই হস্তাক্ষৰ প্ৰেৰণ কৰিব ফৰেঞ্চিকলৈ যাতে ফৰেঞ্চিকৰ সেই প্ৰতিবেদনত স্পষ্ট হয় যে তেখেত দেখা পোৱা গৈছে তেখেতসকলৰ যি টেবুলেশ্যন চিট সেই টেবুলেশ্যন চিটসমূহত যথেষ্ট বিসংগতি পোৱা গৈছিল হস্তাক্ষৰত যে কাৰোবাৰ লগত কাৰোবাৰ হাতৰ আখৰ মিল নাই ওৱেন কোনোবাই লিখিছে একেজন প্ৰাৰ্থীৰ হাতৰ আখৰ নহয় গতিকে সেইসমূহ ফৰেঞ্চিকত যাতে স্পষ্ট হয় সেইকাৰণে তেওঁলোকৰ প্ৰথমেই হস্তাক্ষৰ সংগ্ৰহ নমুনা সংগ্ৰহ কৰি ফৰেঞ্চিকলৈ পঠিয়াব আৰু দেখা পোৱা গৈছে আজিৰ দিনত এটা কথা যথেষ্ট লক্ষণীয় হ'ব যে অখিমা কলিতা আৰু ফাৰুক আহমেদক গ্ৰেপ্তাৰ কৰিব নে সোধপোচ কৰি তেওঁলোকক যাবলৈ দিব যে পৰৱৰ্তী সময়ত তেখেতসকলক পুনৰ তলব কৰিব সেইটো যথেষ্ট লক্ষণীয় হ'ব কিয়নো দেখা পোৱা গৈছে এই মুহূৰ্তলৈকে যিহেতু যিকেইগৰাকীক প্ৰায় 8-9গৰাকী ৰাজপত্ৰিত বিষয়াক সোধপোচ কৰিছে ইয়াৰে কেৱলমাত্ৰ 4গৰাকীক বাছি বাছি
গ্রেপ্তার করেছে আর আনেগী যে রাকেশ দাস আমি কিছু সময় পূর্বে কইছো রাকেশ দাসর আজি এস আই টির জিম্মার মেয়াদ যেহেতু উকলিব আজি পুনের আদালত হাজির করে হয়তো জিম্মাত বিচারে নাইবা কারাগারে প্রেরণ করবেন গতি এই মুহূর্তে একটা কথা কব লাগবে সুকন্যা নাসক গ্রেপ্তার করা হয়েছে দুদিন পূর্বে গতি আজি দিনট এইগারী অসীমা কলি বা ফারুক আহমেদক গ্রেপ্তার করব দেশ উৎপোষ করে যাবলে দিব সে যথেষ্ট কিন্তু লক্ষ্য দিয়ে হব সেই সমগ্র বিষয়টি নিশ্চয়। আজি এস আই টিৰ পুনর্বার হাজির করা হব রাকেশ দাসক উল্লেখ করেছে বিনিসি আপুনি আর হয়তো এই জেরার কালচল বহুতো তথ্য পোহরলে হওয়ার সম্ভাবনা আছে যেহেতু রাকেশ পাল বাহিনী কার কেনেদরে ধন ল এই চাকরি দিছিল সমাদরভাবে একটা দালাল চক্র যে জড়িত হয়ে আছিল বিনিসি গতি সেই সকলকে তদন্ত করা হব সেই সকলের বিরুদ্ধে ব্যবস্থা করা হব গ্রহণ করা হব কিন্তু লক্ষণীয় হব যে এই 37 বিষয়া বহুকেগী বিষয়া এতালেক নিলম্ব করা হওয়া নাই যেহেতু নাম আছে গতি সেই সকলক কেতিয়া নিলম্বন করা হব বা বিরুদ্ধে কেতিয়া এনে ধরনের ব্যবস্থা গ্রহণ করা হব তাক লইটা প্রশ্ন উত্থাপন করেছে বিভিন্নজনে। নিশ্চয় রশ্মিতা, যে যথেষ্ট সেই ক্ষেত্র যে এই যখন 21 বাহিরে যি অতিরিক্ত যখন আছে রাজপরিবহ তেখেতসকলের কি লব সেই স্থিতি কি কেনে ধরনের স্থিতি লব সেই বিষয়ে কিন্তু এই মুহূর্তে স্পষ্ট নয়। নিলম্বন করব নে পুনে পুনে গ্রেপ্তারে করব সেই বিষয়ে কিন্তু এই মুহূর্তে স্পষ্ট নহয়। গতি ডিজিপিগুলো যেহেতু দুদিন পূর্বে সেই সমগ্র বিষয়টুক কৌশলীপূর্ণ একটা মন্তব্য করেছে যে বিরুদ্ধে দুটাক তদন্তর দুটা শ্রেণী বিভাজন করা হয়েছে সেই শ্রেণী বিভাজনত আসলে সেই রাজপত্রিত বিষয়সকল রখা হয়েছে। কিন্তু এনে ক্ষেত্রত বিভাগীয় যদি তদন্তর কথা কোয়া হয়েছে সেই বিভাগীয় তদন্তর সুরুঙারে হয়তো কোনো কোনো রাজপত্রিত বিষয় খারি যার পূর্ণ সম্ভাবনা আছে আর আন একাংশক যেহেতু ন্যায়ালয়ের দ্বারা সেই সমগ্র বিষয়টি যেহেতু তদন্ত করা হয়েছে হয়তো গ্রেপ্তার হব। গতি বহু দল সংগঠনে এই ক্ষেত্রে যথেষ্ট অভিযোগ করেছে যে এনে ধরনের বিষয়াসকলের ক্ষেত্রে যে শ্রেণী বিভাজন করা হয়েছে সেই শ্রেণী বিভাজন করা গ্রহণযোগ্য নয়, সকলোরে ক্ষেত্রে একই নীতি আসলে লব লাগে যে সকলকে গ্রেপ্তার যেহেতু বি কে শর্মা আয়োগে একটা কথা স্পষ্ট করেছিল যে কোনো এগারী বিষয়ে যখন পদবীত কার্যনির্বাহ করে আছে সেই সময় পদবীত কার্যনির্বাহ করে থাকার যোগ্য নয়, সকল অযোগ্য, গতি সকলকে চাকরিরপরাই আসলে বরখাস্ত করব লাগে। তার পরবর্তী সময়ত আসলে সরকার এনে ধরনের যা এরা ধরা নীতি লৈছে সেয়া এটা কথা স্পষ্ট করে যে কোরবাত যেন কোরবাত হয়তো এস আই টি দলও যেন সাপোর্ট আছে এস আই টি দলেও যেন কোনো ক্ষেত্রে কিনা এটা করবলে গিয়ে যেন কোথাও থমকি রবলগা আছে সেয়াও একটা যথেষ্ট সন্দেহ ঘনীভূত হয়েছে। গতি এই ক্ষেত্রে আজির দিন একটা কথা লক্ষণীয় হব যে এই দুগারী বিষয়ের ক্ষেত্রে এস আই টিয়ে কি ধরনের আসলে ভূমিকা লয়। নিশ্চয় মিরিজ ধন্যবাদ জানাইছো। ইতিমধ্যে 4 গ্রেপ্তার করা হয়েছে আর এই ক্ষেত্রে গ্রেপ্তার সংখ্যা অধিক বৃদ্ধি পাওয়ার সম্ভাবনা আছে কিন্তু আজির দিন অসীমা কলিত আর ফারুক আহমেদক জেরা যেহেতু চলা হব সি আই ডি কার্যালয়ত ইতিমধ্যে দুইগারীকৈ উপস্থিত হয়েছেগৈ আর জেরা চলা হব জেরার অন্তত জানিব পৰা যাব যে তেওঁলোকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিন্তু ইতিমধ্যে ৰাজপত্ৰিত যিসকল বিষয়াৰ তালিকা এছ আই টিৰ হাতত আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ হৈছে। এছ আই টি কোনো বিষয়াই বহিঃৰাজ্যলৈ যাব নোৱাৰিব। লিষ্টেড যিসকল বিষয়া যিসকলৰ লিষ্ট ইতিমধ্যে এছ আই টিয়ে ৰাখিছে নিজৰ লগত সেইসকল বিষয়া বহিঃৰাজ্যলৈ যাব নোৱাৰিব। যাবলগা হ'লে এছ আই টিৰ অনুমতি লৈহে যাব পাৰিব যিহেতু বহুকেইগৰাকী বিষয়াই ইতিমধ্যে ছুটি লৈ কোনো স্থানত আত্মগোপন করে আছে যত রাকেশ দাসক নিজের কার্যালয়ত পো হওয়া নাছিল নলবাৰী গৃহ জেলাত পোৱা নাছিল। গতি এতিয়া প্রশ্ন উত্থাপন হয়েছে যে এই সকল বিষয়া কোন কোন বিষয়া আছে সকল পাল সেনার মোবাইল নাম্বার আর ঠিকনা বর্তমান এস আই টির হাতত আছে গতি কোনো বিষয়াই বহিঃরাজ্যলৈ যাব নোৱাৰিব। তালিকাত থকা রাজপত্রিত বিষয়ার উপর এতিয়া তীক্ষ্ণ নজর রাখিছে এস আই টিয়ে। এস আই টির হাতত আছে তালিকাত থকা বিষয়ার মোবাইল নম্বর আর ঠিকনা যিকোনো মুহূর্ততে গ্রেপ্তার হব পাৰে কেইবাজনো অভিযুক্ত বিষয়া।